হ্যালো বন্ধুসকল, মোৰ নাম ৰেকিব আফ্ৰেদি। মোৰ চেনেল আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। তো বন্ধুসকল, অসম পুলিচৰ ABUB ৰিটেন টেষ্ট ফেব্ৰুৱাৰী মাহত অনুষ্ঠিত হ'ব, সেইটো কথা আপোনালোকে নিশ্চয় গম পাই গ'ল। কিন্তু বহুতো ল'ৰা ছোৱালীৰ মনত এটা আফচোচ আছে, যিহেতু DGP ছাৰে যিটো পোষ্ট কৰিছিলে সেই পোষ্টটোত কৈছিলে যে ৰিচেণ্টলি এডভাৰটাইজ পোষ্ট অফ কনষ্টেবল ABUB, মানে বৰ্তমান হৈ যোৱা যিটো ABUB, তাৰ ৰিটেন টেষ্ট অনুষ্ঠিত হ'ব ফেব্ৰুৱাৰী মাহৰ 2022 চনৰ ফেব্ৰুৱাৰী মাহত অনুষ্ঠিত হ'ব। চ' বহুত ল'ৰা ছোৱালী কনফিউজ হৈ গ'ল, যিহেতু বৰ্তমান এটা ABUB এপ্লাই হৈ আছে আৰু এটা ফিজিকেল কমপ্লিট কৰি ৰখি আছে ৰিটেন দিবলৈ। চ' ল'ৰা ছোৱালীবিলাক কনফিউজ হৈ আছে আৰু মই যিহেতু তাৰ ওপৰত এটা ভিডিঅ' বনাই ধুনীয়াকৈ বুজাই দিছোঁ যে ৰিটেন টেষ্ট কাৰ হ'ব। আৰু সেই ভিডিঅ'টোত বহুতো ল'ৰা ছোৱালীয়ে মোক এনেকুৱা কমেণ্ট কৰিছে যে তুমি বেছি জানা নেকি, তুমি DGP থাকে বেছি জানা নেকি, DGP ছাৰে ৰিচেণ্টলি হৈ যোৱা এডভাৰটাইজমেণ্টৰ কথা কৈছে, তই আকৌ উল্টা পুল্টা কথা কৈ আছে, এনেকৈ বহুতো ল'ৰা ছোৱালী কমেণ্ট আহিছে। চ' বৰ্তমান চাওক, মই এটা কথা কওঁ, এতিয়া বৰ্তমান যিহেতু DGP ছাৰে কিছু সময় আগতে, মানে ধৰক 35 মিনিটৰ আগতে এটা পোষ্ট কৰিছে, যিটোত DGP ছাৰে নিজেই ক্লেৰিফাই কৰিছে যে যিটো তেওঁ কথাটো কৈছিলে সেইটো 6662টা পোষ্টৰ কথাহে কৈছে, এইটো DGP ছাৰে বৰ্তমান কিছু সময় আগতে ক্লিয়াৰফাই কৰি দিলে, ঠিক আছে। তাৰমানে যিটো আমাৰ ৰিটেন টেষ্ট হ'বলৈ গৈছে এইটো আমাৰ অসম পুলিচৰ ABUB যিটো ফিজিকেল আমি কমপ্লিট কৰি আছোঁ সেইটো ৰিটেন টেষ্ট হ'ব, যিটো মই অলৰেডি ভিডিঅ' আপোনালোকক বনাইছোঁ। মই আৰু এটা কথা আপোনালোকক কওঁ, শুনক, আপোনালোকে কমেণ্ট কৰাৰ আগত এটা কথা ভাবি ল'ব, মই যিবোৰ ভিডিঅ' দিওঁ মই সকলো ভিডিঅ' এনেকুৱাকৈ দিওঁ যিবোৰ মোৰ নিজৰ, যিহেতু যেতিয়া লাগে এইটো সঁচা হ'ব পাৰে তেতিয়াহে মই ভিডিঅ' দিওঁ, ঠিক আছে। এনেই যাকে তাকে ভিডিঅ' মই নিদিওঁ এইটো মনত ৰাখিব। আৰু চাওক, মই আজি বহুদিনৰ পৰা ভিডিঅ' দি আছোঁ, কোনোটা ভিডিঅ' সেনেকৈ ফেক হোৱা নাই। আৰু এটা কথা মনত ৰাখিব, ময়ো জীৱনত বহুত ইণ্টাৰভিউ দিলোঁ, প্ৰায় 13 চনমানৰ পৰা ইণ্টাৰভিউ দিছোঁ, আজিলৈকে মই চাকৰি পোৱা নাই কিন্তু বহুত শিকিব পাৰিলোঁ। চ' সেই শিকাখিনিৰ পৰা মই আজি 4 লাখ ল'ৰা ছোৱালীক শিকাই আছোঁ। তো ইসি বাত পে এক হিন্দি মে এক শায়রি বোলনা চাহুঙ্গা, কিসি নে ক্যা খুব কাহা হ্যাঁ, আগর কোই ভি গেম খেলোগে ইয়া তো আপ জিতোগে ইয়া তো কুছ সিখোগে, মুঝে জিন্দগি মে কভি ভি জিত নেহি মিলা লেকিন সিখনে কো বহুত কুছ মিলা জো মে আপ লোগো কো অভি সিখা রাহা হুঁ, ঠিক হ্যায়। তো ইহি হ্যায় মেরি বাত। তো আগর আপ লোগো ভিডিও আচ্ছা লাগা ভিডিও কো লাইক করনা, চ্যানেল কো সাবস্ক্রাইব করনা, ভিডিও দেখনে কে লিয়ে থ্যাংক ইউ, জয় হিন্দ।